মঙ্গলবাৰে দিনৰ একমান বজাত জানিব পৰা মতে মৰাণত এইবাৰ কালী পূজাত কেৱল ভক্তপ্ৰাণ ৰাইজেই নহয় চুৰু আহিল পূজা মণ্ডপলৈ সমগ্ৰ দেশতে কালী পূজাক লৈ ব্যস্ত হৈ থকাৰ মাজতে চুৰিয়া শ্ৰী শ্ৰী শিৱ মন্দিৰৰ কালী পূজাত চলালে চাফাই অভিযান চুৰিয়া চুৰি কৰি লৈ যায় কালী পূজাৰ দান পাত্ৰত থকা প্ৰায় 5,000 টকা নগদ ধন স্থানীয় ৰাইজে পোৱা পূজাৰ দান পাত্ৰ মণ্ডপৰ কিছু নিলগত প্ৰত্যক্ষ কৰাৰ পিছতে পোহৰ লৈ আহে চুৰিকাণ্ডৰ কথা মৰাণৰ শ্ৰী শ্ৰী শিৱ মন্দিৰ প্ৰাংগণত আৰু এই শিৱ মন্দিৰ প্ৰাংগণতে আমি বিভিন্ন ধৰণৰ পূজাৰ আয়োজন কৰোঁ এইবাৰো এই শিৱ মন্দিৰ প্ৰাংগণত আমাৰ যিসকল উঠি অহা যুৱ প্ৰজন্ম শিশুসকল তেওঁলোকে ইয়াত কালী পূজা আয়োজন কৰিছিলে 3 দিনীয়া কাৰ্যসূচীয়ে গতিকে আজি অন্তিম কাৰ্যসূচী আৰু এই অন্তিম কাৰ্যসূচী যোৱা নিশাৰ প্ৰায় নিশা 2 বজালৈকেতো ইয়াত দান পাত্ৰটো আছিলে যিহেতু ইয়াত মানুহ আছিলে তেওঁলোকৰ দৃষ্টিগোচৰ হৈছিলে দান পাত্ৰটো আৰু তাৰপিছত আমি দেখিবলৈ পালোঁ ৰাতিপুৱা সময়ত যিটো পোহৰ হ'ল কালী পূজাৰ যিটো দান পাত্ৰ আছিলে ৰাইজৰ দান বৰঙণি পূজা চাবলৈ অহা যিসকল ভক্তপ্ৰাণ ৰাইজে দিছিলে সেই দান পাত্ৰটো কিছু নিলগত নি পিনে ভাঙি গ্লাছ ভাঙি পিনে তাত যি 3-4 হাজাৰমান টকা আছিলে আচলতে চুৰে লৈ পিনে উঠাও হ'ল নিশ্চয় এইটো এটা দুৰ্ভাগ্যজনক কথা আৰু নিশ্চয় ইয়াত যিসকল আমি কিছুদিনৰ পৰা মৰাণত আমাৰ দৃষ্টিগোচৰ হৈছে কিছুমান টেম্পৰ মানুহ যি লোহাৰ অলংকাৰ বটল চটল বিচাৰিছে তেওঁলোকে খুব ৰাতিপুৱা অহা পৰিলক্ষিত হয় আৰু কিছুমান মৰাণত সৰু সৰু ল'ৰা ঘূৰি ফুৰা আমি দেখিবলৈ পাইছোঁ চেপন নাহৰণি বা অন্য তেনেকৈ ডুমৰ দলং এনেকুৱা দূৰৰ দূৰৰ অঞ্চলৰ বহুত শিশু 8 বছৰ 10 বছৰ 12 বছৰ শিশু আমি ইয়াত ঘূৰি ফুৰা মৰাণত পৰিলক্ষিত হয় তেওঁলোকে নিশাও ঘৰলৈ নাযায় মই এটা ভেৰিফিকেশ্যন কৰিছিলোঁ তাত গম পাইছোঁ তেওঁলোকে নিশাও ঘৰলৈ নাযায় গতিকে হয় সেইসকল শিশু হ'ব নহয় সেই টেম্পৰ মানুহসকলে হ'ব গতিকে এনেকুৱা ধৰণৰ কাৰ্যৰ পৰা মই বিৰত থাকিবলৈ আহ্বান জনাইছোঁ প্ৰশাসনকো আহ্বান জনাইছোঁ যে এনেকুৱা ধৰণৰ ব্যক্তিক আচলতে বিচাৰি উলিয়াব লাগে আৰু দেখিলে আচলতে লৈ সেই শিশুসকলক অভিভাৱকৰ ওচৰতে ওচৰত তেওঁলোকক সমজাই দিব ব্যৱস্থা কৰিব লাগে ইতিমধ্যে মই বহু ব্যক্তিক কৈছোঁ যে তেওঁলোকক পালে ধৰি মেলি তেওঁলোকৰ অভিভাৱক কোন আচলতে সেই অভিভাৱকসকলক বিচাৰি উলিয়াই যাতে অভিভাৱকসকলে কিয় সেইসকলক শিশুসকলক এৰি দিছে গতিকে ইয়াৰ ওপৰত তাৰ বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু কিছুদিনৰ আগত প্ৰায় আজি 15-20 দিনৰ আগত মন্দিৰৰ কাষতে যিটো আমাৰ বিল্ডিং নিৰ্মাণ হৈ আছে তাৰো মটৰটো ৰাতিপুৱা প্ৰায় 3-4 বজাত লৈ গৈছে দেখিছে দৃষ্টিগোচৰ হৈছে কিন্তু মটৰটো নিয়া বুলি ভবা নাছিলে আৰু যেতিয়া তাত আহিলোঁ তেতিয়া দেখিলোঁ সেই পানী মটৰটো তেওঁলোকে লৈ গুচি গ'ল গতিকে মই আহ্বান জনাম যিসকলে এনেকুৱা ধৰণৰ কাম কৰিছে নিশ্চয় মা কালিয়ে তেওঁলোকক বিহিত ব্যৱস্থা গ্ৰহণ কৰিব আৰু মই প্ৰশাসনক আহ্বান জনাইছোঁ ৰাইজক আহ্বান জনাইছোঁ যে এনেকুৱা ধৰণৰ ব্যক্তি পালে অনাগত সময়ত যাতে বিহিত ব্যৱস্থা গ্ৰহণ কৰে এইটো আহ্বান